অসমৰ ৰাজপথত অনাই বনাই ঘূৰি ফুৰা এগৰণ ব্যক্তি আৰু এই ব্যক্তিগৰাকীৰ বাবে আশীৰ্বাদ হৈ পৰিল অসমৰ এগৰাকী যুৱক। এই যুৱকগৰাকীৰ নাম হৈছে আজাহাৰুদ্দিন। জুৰিয়াৰ আজাহাৰুদ্দিনে হঠাৎ এই ব্যক্তিজনক দেখা পালে বগুড়াগুৰি অঞ্চলত। মানসিক ভাৰসাম্য হেৰুৱাই এই ব্যক্তিজনে অসমৰ বিভিন্ন প্ৰান্তত অনাই বনাই ঘূৰি ফুৰিছিল আৰু 12 ছেপ্টেম্বৰত পশ্চিমবংগৰ এইগৰাকী ৰাজীৱ মণ্ডলক দেখা পায় আজাহাৰুদ্দিনে। ৰাজীৱ মণ্ডলক দেখাৰ পিছতে আজাহাৰুদ্দিনে গম পায় যে ব্যক্তিগৰাকী মানসিকভাৱে কিছু দুৰ্বল আৰু পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ এইদৰে ঘূৰি ফুৰিছে। তাৰ পাছতেই আজাহাৰে এটা সিদ্ধান্ত ল'লে, এই ব্যক্তিজনক প্ৰথমতে উদ্ধাৰ কৰি লৈ আহিল, চেলুনত নি তেখেতৰ দাড়ি চুলি সকলো কাটি দিলে আৰু তাৰ পাছত কেইবাদিনো নিজৰ লগতে ৰাখিলে। এই ব্যক্তিজনক ভালকৈ চোৱা চিতা কৰিলে আৰু তেখেতৰ ঘৰ ক'ত সেয়া জনাৰ চেষ্টা কৰিলে। অৱশেষত ৰাজীৱ মণ্ডলে নিজৰ ঠিকনা প্ৰকাশ কৰিলে আজাহাৰৰ আগত। তেওঁ ক'লে পশ্চিমবংগৰ মালদাৰ পৰা তেওঁ অসমলৈ আহিছিল আৰু এইদৰে অনাই বনাই ঘূৰি ফুৰিছিল। ইয়াৰ পাছতে আজাহাৰে এটা সিদ্ধান্ত ল'লে, প্ৰথমতে স্থানীয় থানাক এই কথা অৱগত কৰিলে আৰু তাৰ পাছত পশ্চিমবংগ আৰক্ষীৰ সৈতেও যোগাযোগ কৰিলে। নিজৰ খৰচতেই এইগৰাকী ৰাজীৱ মণ্ডলক আজাহাৰুদ্দিনে লৈ গ'ল পশ্চিমবংগলৈ আৰু মালদা আৰক্ষীৰ জৰিয়তে পৰিয়ালক হাতত গতাই দিলে। ৰাজীৱ মণ্ডলে এতিয়া নতুন জীৱন পালে, হেৰুৱা পৰিয়ালটোক পুনৰবাৰ উভতাই পালে আৰু এয়া হৈছে পৰিয়ালৰ সৈতে ৰাজীৱ মণ্ডলৰ নতুন ছবি। মানুহটো মানে বিঘাগ্ৰস্ত আছিলে, মেণ্টেলি প্ৰব্লেম আছিলে। তেতিয়া মই মানে অনাই বনাই ঘূৰি ফুৰি আছে আমাৰ বগৰীগুৰি চেণ্টাৰত, মানে 4-5 সপ্তাহ ধৰি ইয়াতে আছিলে। পিছত মই মানুহটো পাই ঘৰত লৈ গৈছোঁ। লৈ যোৱাৰ পিছত মই মানে মই দাড়ি চুলি খুৰাই তাক মানে যিখিনি সুস্থ কৰিব লাগে মই কৰিছোঁ। পিছত মই 10-15 দিন যোৱাৰ পিছত তাক সুধিছোঁ তাৰ ঘৰৰ এড্ৰেছ। আগতে আহি মাত দিব নোৱাৰিছে, কথা পাতিব নোৱাৰিছে। পিছত সুস্থ হোৱাৰ পিছত মই তাক সুধিছোঁ, সেই এড্ৰেছটো দিলে মোক যে কলকাতা মালদা বুলি তাৰ ঘৰ, তাত ঘৰ তাত কল মালদা তাৰ ঘৰ। হ্যাঁ, তাৰপিছত মই আমাৰ লোকেল থানাৰ লগত যোগাযোগ কৰি মই কলকাতা থানাৰ লগত যোগাযোগ কৰিছোঁ। কৰি পিনি তাক মই নিজে লগত লৈ গৈছোঁ কলকাতা। লৈ যোৱাৰ পিছত মই কলকাতা থানাত মই গৈছোঁ। থানাত যোৱাৰ পিছত থানাৰ পৰা তাৰ ঘৰৰ লগত মই হেৰি কৰিছোঁ, মই যোগাযোগ কৰিছোঁ। যোগাযোগ কৰি ঘৰৰ মানুহ তাৰপৰা থানাত আনি পিছত মানুহটো মানে তাৰ ঘৰৰ মানুহক মই কটাই দিছোঁ। মোৰ মানে বহুত ভাল লাগিছে, মানে মোৰ নিচিনা যদি চবেই ভাবে এইটো মানে মানে আমাৰ অকলে অকলে বগৰীগুৰি নহয়, গোটেই অসমত যদি এনেকুৱা ভাবে চবেই যে মানুহে মানুহৰ বাবে মানে কিমানখিনি সহায় কৰিব পাৰে, মানুহক মানে পইচা দি সহায় কৰিলে সহায় নহয়, মোৰ কথা এইটোই। হ্যাঁ, এটা মানৱতা আছে, মই সেই মানৱতাখিনি মই হেৰি কৰিছোঁ। আজাহাৰুদ্দিনে কোৱাৰ দৰে মানুহে মানুহৰ বাবে, এইগৰাকী আজাহাৰৰ দৰে যদি সকলোৱে এই কথা বিশ্বাস কৰে হয়তো আমাৰ সমাজখন বহু ভাল হ'ব। জুৰিয়াৰ আজাহাৰ আমাৰ বাবে হৈ পৰক এক আদৰ্শ। ব্যুৰো ৰিপৰ্ট, টাইম 8।